नमस्कार आपनालोक सकलोके स्वागतम जानाइछो आशा करू आपनालोक सकलो भाले आछे आजि जितु भिडिओ टपिक बासि लैछो हेतु होइछे उच्च रक्तचाप बा हाई ब्लाड प्रेसार एतिया आजि मोर भिडिओटुत आपनालोके पाबो उच्च रक्तचाप किय हय बा तार सिम्पटम कि हय घरते इयाक केने धरणे नियन्त्रण करिब पारि आरु लगते केनेकुवा धरणर खाद्य इयाक अपकार करिब पारे बा केनेकुवा धरणर खाद्य आमि खाब लागे हे सकलोबुर बिबरण दि मोर आजि मोर भिडिओटु बनाइछो প্ৰথমতে বুজিবলৈ চেষ্টা কৰোঁ যে ৰক্তচাপনো কি হয় প্ৰথমতে হ'ল আপোনালোকৰ যিটো হাৰ্ট হয় হাৰ্টে আমাৰ শৰীৰত বিভিন্ন অংশলৈ তেজটো দি থাকে আৰু সেই হাৰ্টটো কণ্টিনিউয়াস পাম্প কৰি থাকে এবাৰ এনেকৈ পাম্প কৰিলে আকৌ অকণমান ঢিলা কৰিলে আকৌ পাম্প কৰিলে ঢিলা কৰিলে এনেধৰণে পাম্পিং চলি থাকে কণ্টিনিউয়াস আৰু সেই পাম্পিংটোৰ বাবে আপোনালোকৰ যিডাল ধমনী থাকে বা আৰ্টাৰিজ থাকে তাৰ থ্ৰুদি ব্লাডটো গৈ থাকে এতিয়া যেতিয়া হাৰ্টটোৱে পাম্প কৰে এটা পাম্প কৰে তেতিয়া আপোনালোকে মন কৰিব হাৰ্টটো কোচ খাই যায় আৰু যেতিয়া সেই কোচ খাই যায় টান হৈ যায় তেতিয়াই এই ধমনীডালত প্ৰেছাৰ ডেফিনেটলি বাঢ়ি যাব আৰু সেই বাঢ়ি যোৱা প্ৰেছাৰটোকে কয় বাঢ়ি থকা প্ৰেছাৰ যিটো যেতিয়া কণ্ট্ৰেক্ট হৈ থাকোঁতে যিটো প্ৰেছাৰ পাই থাকে সেই প্ৰেছাৰটোকে কয় চিষ্টলিক ব্লাড প্ৰেছাৰ যিটো আমাৰ ব্লাডৰ ৰিডিং লওঁ সেই তাত দুটা ৰিডিং দেখিব এটা ওপৰত থাকে এটা তলত থাকে ওপৰত থকা ৰিডিংটো কণ্ট্ৰেক্ট যেতিয়া হয় হাৰ্টটোৱে তাৰ ফলত যিটো ধমনীত প্ৰেছাৰ প্ৰডিউচ কৰে সেইটোকে কয় চিষ্টলিক ব্লাড প্ৰেছাৰ আৰু এতিয়া বুজোঁ ডায়াষ্টলিকনো কেতিয়া কয় তলৰ ৰিডিংটো আমি কেতিয়া পাওঁ এতিয়া যেতিয়া হাৰ্টটোৱে কণ্ট্ৰেক্ট মই কৈছোঁ পাম্প কৰি থাকে এনেকৈ কণ্টিনিউয়াছলি প্ৰত্যেকটো পাম্পৰ মাজত এটা ৰিলেক্সেশ্যন ফেজ আহে যিটোত আপোনালোকে এনেকৈ খোজ মাৰি নধৰে অকণমান ঢিলা হৈ যায় যেতিয়া সেই হাৰ্টটো ঢিলা হৈ থাকে পাম্প নকৰি কণ্ট্ৰেক্ট নকৰে সেই সময়ত যিটো ব্লাডে প্ৰেছাৰ দিয়ে ধমনীত সেই প্ৰেছাৰটোকে কয় ডায়াষ্টলিক প্ৰেছাৰ আৰু আমাৰ শৰীৰত এই প্ৰেছাৰটো এটা ফিক্স প্ৰেছাৰ থাকিব লাগে যিটো আমাৰ শৰীৰে নৰ্মেল ফাংচন কৰি থাকিব পাৰে যদি এই প্ৰেছাৰটো বেছি হৈ যায় ধমনীত প্ৰেছাৰটো বেছিকৈ পৰে আৰু তাৰ ফলত হাৰ্টেও কাম বেছিকৈ কৰিব লাগে সেইটোৱে হ'ল উচ্চ ৰক্তচাপৰ বেমাৰ এতিয়া ৰক্তচাপৰ বেমাৰ কিছুসকলৰ নিম্ন ৰক্তচাপৰ প্ৰব্লেমো দেখা পোৱা যায় কিন্তু বেছিকৈ হাই ব্লাড প্ৰেছাৰ বা উচ্চ ৰক্তচাপৰ বেমাৰটো বেছিকৈ দেখা পোৱা যায় এতিয়া বুজিবলৈ চেষ্টা কৰোঁ যে এই উচ্চ ৰক্তচাপটো কিয় দেখা পোৱা যায় কাৰণকেইটা দুটা ভাগত ভাগ কৰা হৈছে প্ৰথমটো কাৰণ হৈছে আপোনালোকৰ প্ৰাইমেৰী কাৰণ যিটো কওঁ আৰু ছেকেণ্ডটো হৈছে ছেকেণ্ডেৰী কাৰণ এতিয়া প্ৰাইমেৰী কাৰণ কি হৈছে যে মেইনলি কিহৰ কাৰণে মেইন কাৰণটো কি হয় যিটোৰ বাবে এই ৰক্তচাপ বাঢ়িব পাৰে আৰু সেই কাৰণকেইটাৰো বিভিন্ন কাৰণ থাকিব পাৰে এতিয়া যেনেকৈ ধৰি লওক প্ৰাইমেৰী কাৰণ কি হয় প্ৰথমটো হ'ল আমাৰ জেনেটিক জেনেটিকো হ'ব পাৰে আপোনালোকৰ বংশগত হয়তো কাৰোবাৰ ব্লাড প্ৰেছাৰ থাকিলে মাক দেউতাকৰ সাধাৰণতে জেনেটিকেলিও ই ট্ৰেন্সফাৰ দেখা হয় বা দেখা পোৱা যায় কিছু ক্ষেত্ৰত সদায়ে নহয় কিছু ক্ষেত্ৰত দেখা পোৱা যায় প্ৰাইমেৰী কাৰণৰ ভিতৰতে ছেকেণ্ডটো পইণ্ট পৰে আপোনালোকৰ এনভাইৰনমেণ্টৰ বাবে যিটো ধৰি লওক আমাৰ লাইফষ্টাইল চেঞ্জেছ হয় এনভাইৰনমেণ্টৰ বাবে বা আমাৰ ডায়েট চেঞ্জ হয় খোৱা খাদ্য সেইবাবেও আমাৰ ইয়াৰ প্ৰভাৱ পৰিব পাৰে যিটো এনভাইৰনমেণ্টৰ ভিতৰত আমি পেলাব পাৰোঁ এনভাইৰনমেণ্টেল চেঞ্জেছৰ বিষয় ভিতৰত আৰু তাৰ পিছৰটো পৰে আপোনালোকৰ ফিজিকেল চেঞ্জেছ আপোনালোকে জানে যে এটা এজ ৰিলেটেড চেঞ্জেছো হ'ব পাৰে বয়সৰ বাবেও মানুহৰ উচ্চ ৰক্তচাপ দেখা পোৱা যাব পাৰে আৰু লগতে অবেচিটি যিটো পটককৈ মানুহ এজন শকত হৈ গ'ল আৰু ওজনটো বাঢ়ি গ'ল তাৰ ফলতো ৰক্তচাপ উচ্চ ৰক্তচাপৰ প্ৰব্লেম হ'ব পাৰে এতিয়া প্ৰাইমেৰী ৰিজনকেইটা গম পালে জেনেটিকো হ'ব পাৰে এনভাইৰনমেণ্টেড পৰিৱেশ ৰিলেটেড হ'ব পাৰে আৰু থাৰ্ডটো হ'ল ফিজিকেল আমাৰ বডিৰ বাবে যিটো হয় সেই শৰীৰৰ বাবে সেইখিনিয়ে হ'ল মেইন ৰিজনছ ইয়াৰ আৰু তাৰে ভিতৰত আটাইতকৈ কমন ৰিজনটো হৈছে যিটো আমি এনভাইৰনমেণ্টৰ ভিতৰতে পেলাব পাৰোঁ এনভাইৰনমেণ্টেল চেঞ্জেছ সেইটো হ'ল ষ্ট্ৰেছ ৰিলেটেড যিটো আমাৰ আজিকালি জীৱনত ইমান বেছি ষ্ট্ৰেছ হৈ গৈছে নিজৰ চাকৰিৰ বাবে বা নিজৰ ব্যক্তিগত জীৱনতো এই ষ্ট্ৰেছৰ ফলত আমাৰ বিভিন্ন ধৰণৰ বেমাৰ আহিবলৈ লৈছে আৰু তাৰে ভিতৰত এটা মেইন প্ৰব্লেম আমি দেখা পোৱা যা গৈছে সেইটো হ'ল হাই ব্লাড প্ৰেছাৰ সেইবাবে ষ্ট্ৰেছটো কমোৱাটো অতি প্ৰয়োজন ষ্ট্ৰেছ কমোৱাৰ বিভিন্ন নিয়ম আছে যেনেকৈ ধৰি লওক কিছুমান এক্সাৰচাইজে কমায় য়োগা মেডিটেশ্যন এনেকুৱা ধৰণৰ কাম কৰি থাকিলে ৰেগুলাৰলি কৰি থাকিলে আপোনালোকৰ ষ্ট্ৰেছ কমি থাকিব পাৰে সেইবাবে সদায় এইটোত ধ্যান দিব ষ্ট্ৰেছ আৰু শোৱাৰ সময়খিনি যদি প্ৰপাৰলি শুব পাৰে আৰু 7-8 ঘণ্টা ডেইলি শুব পাৰে তেনেহ'লে আপোনালোকৰ ষ্ট্ৰেছ লেভেলটো কমি থাকিব ছেকেণ্ডেৰী কজেছকেইটালৈ যাওঁ ছেকেণ্ডেৰী কজেছ যেনেকৈ ধৰি লওক কিডনী বেমাৰৰ কাৰণে হ'ব
পাৰে বা ডায়েবেটিছৰ কাৰণে হাই ব্লাড প্ৰেছাৰ হ'ব পাৰে বা মেডিচিন কিছুমান মেডিচিনেও হাই ব্লাড প্ৰেছাৰ কৰিব পাৰে বিভিন্ন বেলেগ প্ৰব্লেমৰ কাৰণে যেতিয়া হাই ব্লাড প্ৰেছাৰ দেখা পোৱা যায় সেইটোক আমি ছেকেণ্ডেৰী ৰিজনৰ ভিতৰত ভাগ কৰিব পাৰোঁ এইকেইটাই হ'ল মেইন ৰিজনছ ব্লাড প্ৰেছাৰ হোৱা এতিয়া যাওঁ ইয়াৰ চিমটমকেইটা চিমটমকেইটা কেনেকুৱা হয় বেছিভাগ সময়ে আমি ব্লাড প্ৰেছাৰত আননটিছ চিমটমছ দেখা পোৱা যায় যিটো আমি মানে দেখিবলৈ নাপাওঁ চিমটম বুলি ক'বলৈ একোৱেই নাথাকে কিছু লোকে হাই ব্লাড প্ৰেছাৰ হৈ থাকে গমেই নাপায় যেতিয়া ডক্টৰৰ ওচৰত যায় প্ৰেছাৰ জোখে তেতিয়াহে গম পালে যে প্ৰেছাৰটো বেছি হৈ আছে সেই তেনেকুৱা আননটিছ চিমটমছে বেছিকৈ দেখা পোৱা যায় ধৰিবই নোৱাৰে আৰু তাৰে ভিতৰত কিছু লোকে হয়তো চিমটম দেখিব পাৰে তাৰ ভিতৰত কমন হ'ল আপোনালোকৰ মূৰৰ বিষ হ'ব পাৰে মূৰৰ ঘূৰণি হ'ব পাৰে ভৰি ফুলি যাব পাৰে উশাহটো ঘন হৈ যাব পাৰে ভাগৰুৱা লাগিব পাৰে এনেকুৱা ধৰণৰ কিছুমান চিমটমো হাই ব্লাড প্ৰেছাৰ দেখা পোৱা যায় কিন্তু নেচেচেৰী নহয় যে সদায় হাই ব্লাড প্ৰেছাৰ এনেকুৱা চিমটম দেখা পোৱাই যাব কিছু লোকে হয়তো একো চিমটমেই ফিল নকৰে সেইবাবে ব্লাড প্ৰেছাৰটো যেতিয়াই সুবিধা পায় এজন ডক্টৰৰ ওচৰত বা নাৰ্ছৰ ওচৰত বা ক্লিনিকত বা ঘৰতে ব্লাড প্ৰেছাৰটো চাই থকাটো অতি প্ৰয়োজনীয় এতিয়া আমি গম পালোঁ কাৰণসমূহ গম পালোঁ আৰু চিমটমখিনি গম পালোঁ এতিয়া যাওঁ যে ই কেনেকৈ হাৰ্টত অপকাৰ কৰিব পাৰে আপোনালোকে গম পাইছে যে ব্লাড প্ৰেছাৰ যিটো হয় সেইটো হাৰ্টৰ লগতে লিংক হৈ থাকে যদি আপোনালোকৰ ব্লাড প্ৰেছাৰটো বাঢ়ি থাকে বা বেছি হৈ থাকে তেনেহ'লে হাৰ্টত প্ৰেছাৰটো বেছি হৈ থাকিব হাৰ্টত কামটো বেছি কৰি থাকিব লাগিব পাম্পটো বেছি জোৰচে কৰি থাকিব লাগিব তাৰ ফলত হাৰ্টত যিটো মাছলছ থাকে সেই মাছলছটো হাইপাৰট্ৰফি হৈ যাব পাৰে হাইপাৰট্ৰফি মানে ডাঙৰ হৈ যাব পাৰে সেইকাৰণে হাৰ্টৰ হাইপাৰ ট্ৰফি হ'ব পাৰে তাৰপিছত লাহে লাহে হাৰ্টৰ বিভিন্ন প্ৰব্লেমছ আৰম্ভ হ'ব পাৰে সেইবাবে ব্লাড প্ৰেছাৰটো নিয়ন্ত্ৰণ কৰি ৰখাটো অতি প্ৰয়োজনীয় ব্লাড প্ৰেছাৰ বাঢ়ি থাকিলে হাৰ্টতে নহয় ইভেন ব্ৰেইনতো অপকাৰ কৰিব পাৰে ষ্ট্ৰক কেচেছো দেখা পোৱা যায় সেইবাবে যিসকলৰ ব্লাড প্ৰেছাৰ হৈ আছে মেডিচিনছটো খাবই লাগিব তাৰ লগতে লাইফষ্টাইল চেঞ্জেছটো বেছি প্ৰয়োজনীয় আমি সাধাৰণতে দেখিবলৈ পাওঁ যে আপোনালোকৰ 30% মেডিচিনছে কাম দিয়ে 70% যদি আপোনালোকৰ লাইফষ্টাইলটো চেঞ্জ হয় তেনেহ'লে আপোনালোকৰ ব্লাড প্ৰেছাৰটো কণ্ট্ৰলত ৰাখিব পাৰে এইখিনিয়ে হ'ল চিমটমছখিনি আৰু কাৰণখিনি এতিয়া যাওঁ ডাইৰেক্টলি ট্ৰিটমেণ্টলৈ ট্ৰিটমেণ্টত আমি কি কৰিব লাগে ভালকৈ মন দিব কথাখিনি ভিডিঅ'টো শেষলৈকে চাই থাকিব যাতে সকলোখিনি কথা আপোনালোকে জানিব পাৰে প্ৰথমটো হ'ল এক্সাৰচাইজ যিটো মই প্ৰত্যেকটো ভিডিঅ'তে কওঁ ফিজিকেল এক্টিভিটিটো বহুত ইম্পৰ্টেণ্ট যদি আপোনালোকে আকৌ কাৰণসমূহলৈ যায় আপোনালোকে দেখিছিল কাৰণসমূহ হয় অবেচিটি আৰু আপোনালোকৰ ষ্ট্ৰেছ বা ৱেইট অতি সোনকালে বাঢ়ি যোৱাটো বা বিভিন্ন ধৰণৰ সেই সকলোবোৰ ৰিলেটেড আপোনালোকৰ এক্সাৰচাইজেই এইখিনি প্ৰব্লেম ছল্ভ কৰিব পাৰে এতিয়া কেনেকুৱা ধৰণৰ এক্সাৰচাইজ কৰিব লাগে সাধাৰণতে ৰিচাৰ্চে কৈছে যে এসপ্তাহত 150 মিনিটছ এসপ্তাহত মিনিমাম এক্সাৰচাইজ কৰিব লাগে এতিয়া সেইখিনি যদি মই আপোনালোকৰ কাৰণে ভাগ কৰি কৈ দিওঁ 150 মিনিটছ যদি আমি এসপ্তাহ বুলি ধৰোঁ তেনেহ'লে 20 মিনিটকৈ ডেইলি যদি আপোনালোকে মিনিমাম কাৰ্ডিঅ' এক্সাৰচাইজ কৰে কাৰ্ডিঅ' এক্সাৰচাইজ কি পৰিব কাৰ্ডিঅ' এক্সাৰচাইজৰ ভিতৰত আপোনালোকক খোজকঢ়া পৰিব ব্ৰিস্ক ৱাকিং যিটো আমি খৰকৈ খোজকাঢ়োঁ সেইটো পৰিব চাইক্লিংটো পৰিব চাইকেল কৰাটোও বহুত ভাল হয় আৰু লগতে সাঁতোৰা তাৰপিছতে বা নাচ বা খেল এনেকুৱা ধৰণৰবোৰ যিকোনো ধৰণৰ খেল যেতিয়া বাহিৰৰ আউটডোৰ গেমছ য'ত ল'ৰা দৌৰিব লাগে বা খৰকৈ খোজকাঢ়িব লাগে তেনেকুৱা ধৰণৰ এৰোবিক্স বা কাৰ্ডিঅ' এক্সাৰচাইজৰ ভিতৰত পৰে এই এক্সাৰচাইজখিনি ডেইলি 20 মিনিট সময় তেওঁলোকে সদায় কৰিব লাগিব তেতিয়া ডেফিনেটলি সুফল পাব আৰু ইয়াৰ লগতে ৰেজিষ্টিভ এক্সাৰচাইজো ইকুৱেলি ইম্পৰ্টেণ্ট হয় এই ৰেজিষ্টিভ এক্সাৰচাইজবোৰনো কি হয় ৰেজিষ্টিভ এক্সাৰচাইজ হয় আমাৰ বডি ষ্ট্ৰেংথৰ বাবে যিখিনি এক্সাৰচাইজ কৰা যায় মই অতি সোনকালে আৰু এটা ভিডিঅ' আপোনালোকৰ আগত আনিম যিটো বডি ষ্ট্ৰেংথ বা শক্তিৰ বাবে বা মাইণ্ডটো ফ্ৰেছ হ'বৰ কাৰণে কেনেকুৱা ধৰণৰ এক্সাৰচাইজ ৰাতিপুৱা সময়ত যদি কৰে আপোনালোকৰ ষ্ট্ৰেংথ ইম্প্ৰুভ হ'ব আৰু গাটো ভাল লাগি থাকিব দিনটোৰ বাবে সেই সকলোবোৰ এক্সাৰচাইজ ৰেজিষ্টিভ এক্সাৰচাইজৰ ভিতৰত পৰিব আৰু সেইখিনি এক্সাৰচাইজৰ ভিডিঅ' মই অতি সোনকালে আপোনালোকৰ মাজলৈ লৈ আনিম আৰু জাষ্ট কৈ থৈছোঁ ৰেজিষ্টিভ এক্সাৰচাইজ মানে আপোনালোকৰ ষ্ট্ৰেংথ ট্ৰেইনিং ধৰি লওক আপোনালোকে 1 কেজি বা 2 কেজি ডাম্বল ল'লে লৈ পেলাই কিছুমান এক্সাৰচাইজ কৰিলে নিজৰ বডি ৱেইট ইউজ কৰিয়ে কিছুমান এক্সাৰচাইজ কৰিব পাৰি ফ্ল'ৰ এক্সাৰচাইজ কিছুমান আছে সেইবোৰ এক্সাৰচাইজ সপ্তাহত 2 বা 3 বাৰ এজন বিপি পেচেণ্টে কৰাটো অতি প্ৰয়োজন এই 2টা ধৰণৰ এক্সাৰচাইজ যদি কম্বাইন কৰি কৰে তেনেহ'লে এনেকুৱা কথা নাই যে আপোনালোকৰ বিপি কণ্ট্ৰললৈ নাহিব কিন্তু এই এক্সাৰচাইজেই এটা চলিউশ্যন নহয় ইয়াৰ লগতে আৰু কেইটামান চলিউশ্যন আছে সেই চলিউশ্যনকেইটা মই কৈ আছোঁ দ্বিতীয়টো হ'ল শোৱা মই যিটো কৈয়ে গৈছোঁ আপোনালোকৰ ষ্ট্ৰেছ কমাবৰ বাবে
এটলিষ্ট দিনটোত সাত ঘণ্টাৰ পৰা আঠ ঘণ্টা সময় শুব লাগিব আৰু লগতে আপোনালোকৰ ষ্ট্ৰেছ কমাবৰ বাবে য়োগা আছে প্ৰাণায়াম আছে এনেকুৱা ধৰণৰ ইউটিউবত বিভিন্ন ধৰণৰ ভিডিঅ'জ আছে ভাল ভিডিঅ' ছিলেক্ট কৰি পেলাই আপোনালোকে ঘৰতে কৰিব পাৰে আৰু এই সকলোবোৰে আপোনালোকৰ মাইণ্ডটো ফ্ৰেছ কৰি ৰাখিব আৰু ষ্ট্ৰেছটো কমাই ৰাখিব এতিয়া যাওঁ তিনি নম্বৰ পইণ্টটোলৈ তিনি নম্বৰ পইণ্টটো হ'ল আপোনালোকৰ খাদ্য আৰু খাদ্য ক্ষেত্ৰত কি কি খাব লাগে বা কি কি খাব নালাগে সকলোৱে জানে বা ঘৰে ঘৰে জানে যে নিমখ হাই ব্লাড প্ৰেছাৰত নিমখটো বেয়া এতিয়া নিমখনো কিয় বেয়া নিমখত ছডিয়াম থাকে যিটো আপোনালোকৰ ব্লাড প্ৰেছাৰটো ইনক্ৰিজ কৰিব পাৰে এতিয়া নিমখ বুলি ক'লে যে আমি অকল কেঁচা নিমখৰ কথাই কৈছোঁ সেইটো কথা নহয় নিমখ বুলি যেতিয়া কওঁ ছডিয়াম আমাৰ বেছিভাগ খোৱাতে পোৱা যায় আপোনালোকে যদি ৰাতিপুৱাৰ পৰা ধৰি লওক আমি ৰাতিপুৱা ধৰি লওক চাহৰ লগত কিছুমান নিমখীয়া বস্তু পেকেট বস্তু খাওঁ পেকেটত থকা বস্তু যেনেকৈ ধৰি লওক চানা পেকেট এটাত চাবচোন পিছফালে লুটিয়াই পেলাই আপোনালোকৰ ছডিয়াম এমাউণ্টটো প্ৰায় 680 এনেকুৱা 1000 এনেকুৱা ওপৰত ছডিয়াম কণ্টেণ্ট থাকে তাৰমানে তাত কিমান নিমখ দিয়া থাকে আমি কেঁচা নিমখটোতো আৰু বাদ দিয়ক এই চানাতে আমি কিমান নিমখ পাওঁ আমি কিমানে চানা খাওঁ ছেকেণ্ডটো হ'ল আচাৰ আচাৰত কিমান বেছি নিমখ দিয়া থাকে আৰু সেই নিমখবোৰেও আমাক অপকাৰ কৰে আৰু আটাইতকৈ দৰকাৰী কথা আমি যেতিয়া খাদ্য কিছুমান যে প্ৰিজাৰ্ভ কৰোঁ পেকেটত ৰাখোঁ বা কিছুমান আজিকালি মাছ মাংস এইবোৰো ফ্ৰিজড থকা দেখা পোৱা যায় এইবোৰনো কেনেকৈ ঠিক হৈ থাকে আমিতো ঘৰত তেনেকৈ থৈ দিলে ভাল হৈ নাথাকে বস্তু বা আপুনি টমেট' চচটোকে যদি চাই বটলটো আপুনি আপোনালোকক মই আজি অনুৰোধ কৰিছোঁ আপোনালোকৰ ঘৰত যদি টমেট' চচৰ বটল আছে তেনেহ'লে চাব যে তাত ছডিয়াম কিমান আছে আপোনালোকে ভাবকচোন বিলাহী যদি আমি এনেকৈ পেষ্ট কৰি ঘৰত থৈ দিওঁ প্ৰিজাৰ্ভ হৈ থাকে জানো নাথাকে সেইটো কেনেকৈ ইমান দিন বটলত ঠিক হৈ থাকে সেইটো অকল ঠিক হৈ থাকে কাৰণ আপোনালোকৰ ছডিয়াম কণ্টেণ্টটো বহুত বেছি কৰি দি থৈ আৰু ছডিয়াম যেতিয়া বাঢ়ি থাকে সি তাক প্ৰিজাৰ্ভ কৰি ৰাখি থৈ দিয়ে খাদ্যটো কিন্তু এই ছডিয়ামটোৱে আপোনালোকৰ বডিত বহুত অপকাৰ কৰে আৰু বিশেষকৈ ৰক্তচাপৰ উচ্চ ৰক্তচাপৰ লোকৰ বাবে ই বহুত অপকাৰী এতিয়া পেকেজ ফুডৰ উপৰিও আপোনালোকে যি খাদ্য বনায় তাতো নিমখটো কম পৰিমাণে ব্যৱহাৰ কৰিব সিও আপোনালোকক সহায় কৰিব ৰক্তচাপটো কমাই ৰাখিবৰ বাবে গম পালে যে ছডিয়ামটো আমাৰ খাদ্যত কমাই আনিব লাগে এতিয়া যাওঁ দ্বিতীয়টো কি হয় যিটোৱে আমাৰ ৰক্তচাপত কণ্ট্ৰল কৰিব পাৰে সেইটো হ'ল পটেছিয়াম এতিয়া পটেছিয়ামটো আমি বেছিকৈ খাব লাগে পটেছিয়ামটোৱে বেছি ভাল হয় একচুৱেলি উচ্চ ৰক্তচাপৰ বাবে পটেছিয়ামযুক্ত খাদ্য খালে আমাৰ ব্লাড প্ৰেছাৰটো কণ্ট্ৰল হৈ থাকে কিন্তু লগতে ইয়াতে কথা এটা কৈ থওঁ যে যিসকলৰ কিডনি প্ৰব্লেম আছে হাই ব্লাড প্ৰেছাৰ লগতে তেওঁলোকৰ বাবে কিন্তু পটেছিয়ামটো ভাল নহয় বা অন্যান্য বেমাৰত চাই ল'ব ডক্টৰৰ পৰামৰ্শ লৈ ল'ব কিন্তু যদি আপোনালোকৰ অকল উচ্চ ৰক্তচাপৰ প্ৰব্লেম আছে তেনেহ'লে পটেছিয়াম যুক্ত খাদ্য যদি খায় আপোনালোকৰ বাবে ভাল হয় এতিয়া পটেছিয়াম ক'ত ক'ত আছে আৰু কি খাদ্য খালে আমাৰ হাই ব্লাড প্ৰেছাৰটো কণ্ট্ৰল হৈ থাকিব পাৰিব সেই খাদ্যকেইটাৰ নাম কৈছোঁ প্ৰথমটো হ'ল এভোকেডো এভোকেডো মই আগতেও মোৰ ভিডিঅ'ত কৈছোঁ আৰু মোৰ এজন ছাবস্ক্ৰাইবাৰে লিখিছিলেও ক'ত পায় সেইটো হ'ল বিগ বজাৰত পায় বুলি তেওঁ জনাইছিল এভোকেডো বা বাটাৰ ফ্ৰুট বুলি ক'লে আপোনালোকে পাব সেইটো বহুত ভাল হয় স্বাস্থ্যৰ বাবে সেই ফলটো খালে ইয়াত আপোনালোকৰ হাই ব্লাড প্ৰেছাৰ কাৰণেও ভাল হয় এতিয়া দ্বিতীয়টো হ'ল আপোনালোকৰ পালেং শাকো ভাল হয় কিন্তু পালেং শাকত ছডিয়ামো অলপ হাই থাকে সেইকাৰণে কণ্ট্ৰলত খাব লাগে বৰ বেছিকৈ খাব নালাগে কিন্তু তথাপিতো তাত পটেছিয়ামো থাকে সেইবাবে সি ইমান অপকাৰীও নহয় আৰু তিনি নম্বৰটো হ'ল আপোনালোকৰ ডাব নাৰিকলৰ পানীত পটেছিয়ামটো বহুত হাই থাকে যিটো স্বাস্থ্যৰ বাবে বহুত ভাল হয় সেইকাৰণে ডাব নাৰিকলৰ পানী খাব লগতে ডালিমৰ গুটি ভাল হয় স্বাস্থ্যৰ বাবে আৰু পটেছিয়াম হাই কোৱাণ্টিটিত থাকে আৰু ক'ব পাহৰিছোঁ আটাইতকৈ আমাৰ প্ৰিয় ফলটো সেইটো হ'ল কল কলতো হাই পটেছিয়াম থাকে আমি সহজতে পাওঁ আৰু সেইবাবে কলটো ভাল হয় তাৰ লগতে আপোনালোকৰ মিঠা আলুত পটেছিয়াম থাকে তাৰপিছতে তৰবুজ ৱাটাৰমেলন তাতো পটেছিয়াম থাকে বিটৰুটতো পটেছিয়াম পায় এইখিনি খাদ্য যদি আপোনালোকে ইনক্লুড কৰে তেনেহ'লে আপোনালোকৰ উচ্চ ৰক্তচাপৰ যিটো প্ৰব্লেম সেইটোৰ পৰা বাচিব পাৰে আৰু এইটো কথা নহয় যে এই খাদ্যখিনি একেবাৰতে আপোনালোকে এদিনতে খালে গোটেইখিনি সুফল পাব সপ্তাহটো তেনেকৈ মিলাই মেলি খাই থাকিব লাগে এটা খাদ্য আজি এড কৰিলে হাই পটেছিয়ামৰ কাইলৈ এটা এড কৰিলে আপোনালোকৰ খাদ্য তেনেধৰণে আপোনালোকে খাদ্যৰ তালিকাখনত ভৰাব পাৰে আৰু দুটা বস্তু যাওঁ যি দুটা বস্তু আপোনালোকৰ দুটা খাদ্য ভাল
ভাল হয় আপোনালোকৰ স্বাস্থ্যৰ বাবে সেইটো হ'ল নহৰু। নহৰুটো এইটো কাৰণে ভাল বুলি কয় কাৰণ তাত নাইট্ৰিক অক্সাইড থাকে আৰু সেই নাইট্ৰিক অক্সাইডটোৱে একচুৱেলি আমাৰ যিডাল আৰ্টাৰীজেদি টেষ্টটো যায় সেই আৰ্টাৰীজডাল অকণমান বহল কৰিবলৈ সহায় কৰে। ভেছ' ডাইলেশ্যন বুলি যিটো আমি কওঁ সি বহল কৰি দিয়ে। আৰু যেতিয়া মই আগতে বুজাইছিলোঁ যে যেতিয়া পাম্প কৰে হাৰ্টে ব্লাডটো এই আৰ্টাৰীজত হোৱা প্ৰডিউচ হোৱা প্ৰেছাৰটোৱে আমাৰ হ'ল ব্লাড প্ৰেছাৰ। আৰু যদি ইয়াক অলপ বহল কৰি দিয়া যায় আপোনালোকে গম পালে যে প্ৰেছাৰটো কমি যাব, যিকোনো পাইপ বা আৰ্টাৰিজৰ ক্ষেত্ৰতো এই প্ৰেছাৰটো কমি যাব। আৰু যদি প্ৰেছাৰটো কমি যায় তেনেহ'লে আপোনালোকৰ উচ্চ ৰক্তচাপটো কমি আহিব। সেইবাবে যিহেতু নাইট্ৰিক অক্সাইড আছে নহৰুত সেইবাবে নহৰুটো ভাল হয়। আৰু লগতে ডাৰ্ক চকলেটটো ভাল হয়। এতিয়া মই চকলেট বুলি কওঁতে ডেইৰী মিল্কৰ চকলেট বা ফাইভ ষ্টাৰৰ চকলেটৰ বিষয়ে কোৱা নাই য'ত মিঠা অতি বেছি থাকে। আমি মই কৈছোঁ আপোনালোকক ডাৰ্ক চকলেট বুলি যিটো চকলেট পায় যাত 99% ডাৰ্ক বা হয়তো বহুত তিতা হ'ব পাৰে 99% হ'লে বেলেগ বেলেগ পাৰ্চেণ্টেজ পায়। অলপ হাই পাৰ্চেণ্টেজৰ ডাৰ্ক চকলেট যদি খায় তাতো আপোনালোকৰ ব্লাড প্ৰেছাৰ কমাবলৈ সহায় কৰে। এইখিনিয়ে হ'ল উচ্চ ৰক্তচাপত কৰিবলগীয়া কাম। এতিয়া তাৰ পিছৰটো ইম্পৰ্টেণ্ট কথা হ'ল আমি যে জোখা কেনেকৈ জুখিব লাগে বা কি কৰিব লাগে। উচ্চ ৰক্তচাপ যেতিয়া যিসকলৰ অলৰেডি গম পাইছে তেওঁলোকে ৰেগুলাৰলি চেক আপ কৰাটো জৰুৰী। যিসকলৰ অতি বেছি আছে তেওঁলোকে সাধাৰণতে সপ্তাহত তিনিবাৰকৈ কৰিব পাৰে আৰু যিসকলৰ কণ্ট্ৰলত আছে কেতিয়াবা কেতিয়াবা বাঢ়ে তেওঁলোকে মাহেকত এবাৰ কৰিলেও হ'ব। আৰু ঘৰতে মেচিনটো কিনিব পাৰে, ঘৰতে চেক আপ কৰিব পাৰে। ইমান জটিল ইনষ্ট্ৰুমেণ্ট নহয় ব্লাড প্ৰেছাৰ, আজিকালি ইলেক্ট্ৰনিক যন্ত্ৰ ওলাইছে যাৰ দ্বাৰা জুখিব পাৰি। এই গোটেই ডিটেইলছবোৰ মোৰ এটা ভিডিঅ' অলৰেডি বনাই থোৱা আছে যে কেনেকৈ ঘৰতে জুখিব পাৰি আৰু লগতে কি কি পদ্ধতি মানি চলিব লাগে এইটো জোখোতে, সেই সকলোবোৰ সেই ভিডিঅ'টোত পাব মোৰ ইউটিউব চেনেলতে। এই ভিডিঅ'টো ডিটেইলছত আপোনালোকক দিয়া হৈছে। এতিয়া ভিডিঅ'টো শেষত হয়তো আপোনালোকৰ প্ৰশ্ন আহিছে যে নৰ্মেল ব্লাড প্ৰেছাৰনো কিমান হ'ব লাগে, নহয় জানো? এই ব্লাড প্ৰেছাৰ ৰিডিংটো সাধাৰণতে আমি লওঁ 120/80, ওপৰটো 120 যিটো হ'ল চিষ্টলিক আৰু তলৰটো হ'ল 80 নৰ্মেল ৰেঞ্জ ধৰা যায়। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি থ'ব বুলি আশা ৰাখিলোঁ। অতি সোনকালে আৰু এটা নতুন ভিডিঅ'য়ে আপোনালোকৰ মাজলৈ আকৌ লৈ আনিম। আজিলৈ সামৰোঁ তেনেহ'লে, নমস্কাৰ।